নমস্কাৰ দা উইকেণ্ড ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আমাৰ সকলোৰে প্ৰিয় মিক্স আচাৰৰ ৰেচিপি। মিক্স আচাৰ বিভিন্নজনে বিভিন্ন ধৰণে বনায়। আজি মই কেনেদৰে বনাইছোঁ সেয়া চাওঁ আহক। এই আচাৰৰ বাবে মই লৈছোঁ কেইবিধমান পাচলি আৰু সেয়া হৈছে গাজৰ, ফুলকবি আৰু এয়া মটৰ। আৰু এয়া মই গাজৰখিনি মই অলপমান দীঘল দীঘল চেপত কাটি লৈছোঁ, ফুলকবিখিনিও একেধৰণে কাটি লৈছোঁ। লগতে এয়া আদা, নহৰু আৰু জলকীয়া। আদাখিনিও মই অলপমান দীঘল দীঘল চেপতে কাটি লৈছোঁ আৰু একেধৰণে নহৰুখিনিও আৰু জলকীয়াখিনি দুটুকুৰা কৰি লৈছোঁ। প্ৰথমে মই এটা বাউলত আদা, নহৰু আৰু জলকীয়াখিনি 15 মিনিটমানৰ বাবে মই নিমখ সানি থৈ দিম। নিমখ প্ৰায় মই এচামুচেই দিছোঁ আৰু আচাৰত নিমখৰ পৰিমাণটো অকণমান বেছি হ'ব লাগে। নিমখখিনি ভালদৰে মিক্স কৰি মই এতিয়া এইখিনি 15 মিনিটমানৰ বাবে ঢাকি ৰাখিম। এতিয়া এটা চচপেনত মই অলপমান গৰম পানী লৈছোঁ আৰু তাতে মই এয়া পাচলিখিনি দিম। প্ৰথমে মই ফুলকবি আৰু গাজৰখিনি দি লৈছোঁ। এইখিনি মই প্ৰায় 3 মিনিটমানৰ বাবে সিজিবলৈ দিম। মিক্স আচাৰ ভালকৈ বনাবলৈ হ'লে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে পাচলিটো জোখত সিজাই লোৱাটো। এইখিনি ঢাকি ৰাখি মই প্ৰায় 3 মিনিটমানৰ বাবে সিজিবলৈ দিম। পাচলিখিনি মই বিচৰা জোখৰ কোমল হৈ গৈছে। এইখিনি মই এতিয়া পানীৰ পৰা কাঢ়ি দিম। পাচলিখিনি সিজি বেছি যাতে কোমল হৈ নাযায় সেইটোলৈ আমি লক্ষ্য ৰাখিব লাগিব। পাচলিখিনি বেছি সিজি গ'লে আমি আচাৰটো বেছি দিন ভালে ৰাখিব নোৱাৰিম। একেখিনি পানীতে মই মটৰখিনিও সিজাই ল'ম। তিনি মিনিটমান সময় সিজিবলৈ দিয়াৰ পিছত মটৰখিনি হৈ গৈছে আৰু এতিয়া মটৰখিনিও আমি কাঢ়ি দিছোঁ। কাঢ়ি লোৱা পাচলিখিনিত এতিয়া নিমখ হালধি সানি ল'ম আৰু মই নিমখ দিছোঁ 1 চামুচ আৰু হালধি দিছোঁ 1.5 চামুচ। মিক্স আচাৰটো আচাৰ খাই ভাল পোৱা প্ৰায় সকলোৰে প্ৰিয় বুলিব পাৰি আৰু বহুতে জোখত সিজাই ল'ব নজনাৰ বাবে বা ভালদৰে ৰ'দত শুকুৱাই নোলোৱাৰ বাবে আচাৰটো সোনকালে বেয়াও হৈ যায়। নিমখ হালধি সানি লোৱা পাচলিখিনি মই এতিয়া বগা কাপোৰ এখনত মেলি ৰ'দত শুকাবলৈ দিছোঁ। এই আচাৰবিধ বনাওঁতে আপোনালোকে মূলা, ওলকবি আদি ধৰণৰ পাচলিও ল'ব পাৰে। নিমখ সানি থোৱা আদা, নহৰু, জলকীয়াৰ পৰা এতিয়া অলপ পানী ওলাই আহিছে। এই পানীখিনি আঁতৰাই মই এইখিনি অলপ ৰ'দত দিম। ৰ'দত দিওঁতে এনেকৈ হাতত লৈ চাব। যেতিয়া দেখিব যে হাতত লাগি ধৰা নাই তেতিয়াই গম পাব যে এইখিনি আমাৰ শুকোৱা হৈ গৈছে। চোকা ৰ'দ হ'লে 2-3 ঘণ্টাৰ ভিতৰত এইখিনি শুকাই যায়। এতিয়া আমি মছলাখিনি ৰেডি কৰি ল'ম আৰু তাৰ বাবে মই প্ৰথমে 2 চামুচ গোটা জিৰা ৰোষ্ট কৰিবলৈ লৈছোঁ। জিৰাখিনি ৰোষ্ট কৰা হৈ গৈছে। এতিয়া মই অলপমান গোটা ধনিয়া ৰোষ্ট কৰিম আৰু মই লৈছোঁ 5 চামুচ গোটা ধনিয়া। এইখিনি হৈ গৈছে ৰোষ্ট কৰা। আৰু এতিয়া 1 চামুচ মেথি, 1 চামুচ আজৱাইন, 1 চামুচ কালজিৰা মই একেলগে ৰোষ্ট কৰি ল'ম। শেষত এয়া লৈছোঁ চফ আৰু চফ মই প্ৰায় 5-6 চামুচ লৈছোঁ। এই গোটেই মছলাবোৰ সামান্য গোন্ধ ওলোৱালৈকে মই ৰোষ্ট কৰিছোঁ। এতিয়া চফখিনি ৰোষ্ট কৰাও হৈ গৈছে। এখন লোহাৰ কেৰাহীত মই 1 কাপ মিঠাতেল গৰম কৰিবলৈ লৈছোঁ।
তেলখিনি গৰম হ'লে মই গেছটো অফ কৰি এইখিনি অলপমান ঠাণ্ডা হ'বলৈ দিম। এতিয়া আমি ৰোষ্ট কৰি থোৱা মছলাখিনি গ্ৰাইণ্ড কৰি ল'ম। আৰু গ্ৰাইণ্ড কৰোঁতে মছলাখিনি বেছি গুৰি হ'বলৈ দিব নালাগিব। মছলাখিনি ধুনীয়া জোখত গুৰি কৰা হৈ গৈছে। এইখিনি অতি বেছি মিহিও হোৱা নাই। 3 ঘণ্টামান সময় চোকা ৰ'দত থকাৰ পিছত পাচলিখিনি ধুনীয়াকৈ শুকাই গৈছে। আপোনালোকৰ ৰ'দত দিয়া সুব্যৱস্থা নাথাকিলে ফেনৰ তলতো শুকুৱাই ল'ব পাৰে। গৰম তেলত মই ইয়াত 1 চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰ দি দিছোঁ কালাৰৰ বাবে। তেলখিনি মই প্ৰথমে গৰম কৰি অলপমান ঠাণ্ডা হ'বলৈ দিলোঁ। তাৰ পাছত মই এতিয়া অকণমান গেছটো আকৌ জ্বলাই দিছোঁ। এতিয়া পাচলি সকলোখিনি একেলগে দি দিছোঁ। এতিয়া ৰোষ্ট কৰি থোৱা মছলাখিনি মই দি দিম ইয়াতে। এই আচাৰ লগে লগে খাবলৈও টেষ্টি হয়, কিন্তু যদি আমি এইখিনি 3-4 দিনমান সময় ৰাখি থৈ পেলাই খাওঁ তেতিয়াহ'লে তাত মছলাৰ টেষ্টটো সোমাই যায় আৰু খাবলৈ খুব ভাল লগা হয়। এয়া 1/2 চামুচ ক'লা নিমখ দি দিছোঁ আৰু ক'লা নিমখেও খুব এটা ধুনীয়া টেষ্ট আনি দিয়ে ইয়াত আচাৰখিনি। আৰু এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি দিম। আমাৰ মিক্স আচাৰ ৰেডি হৈ গৈছে। আৰু এই আচাৰখিনি দীঘলীয়া সময়ৰ বাবে ভাল হৈ থাকিবলৈ মই ইয়াত 2 চামুচ ভিনেগাৰ দি দিছোঁ। আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি দিম। এনেদৰে এবাৰ মিক্স আচাৰ আপুনিও বনাই চাব পাৰে। ৰেচিপিটো ভাল পালে লাইক শ্বেয়াৰ কৰাৰ লগতে কমেণ্ট বক্সত আপোনাৰ অনুভৱ জনাবলৈ নাপাহৰিব। লগতে আমাৰ ৰেচিপিসমূহ নিয়মীয়াকৈ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। পুনৰ লগ পাম এটি নতুন ৰেচিপিৰে সৈতে। ধন্যবাদ।